কালি মোৰ কাৰণে তোৰ বৰ কষ্ট হ'ল, বহুত দুখ পালি নেকি? অকণমান পালোঁ, অৱশ্যে টেঙৰ বুলি বাচি গ'লোঁ। কি আৰু, এই মাৰিবলৈ লওঁতে আই ঐ মৰিলোঁ বুলি চিঞৰ মাৰি দিওঁ, তেতিয়া সেই মাৰিবলৈ ধৰাটোৰ পাৱাৰ জোৰটো কমি যায়। তেনেকৈ ভাবিছে যে আপুনি মোক কি বুলি ভাবিছে? মোন টকাৰ লোভিয়া, টকা মোকো লাগে, কিন্তু এইখিনি টকা যদি মই এতিয়া ৰাখি থওঁ মই পাপ কৰা হ'ব। বুটৰ বিয়া? কোন বুটৰ? মোক খাবলৈ নামাতিলে যে। হা, গলত সমজিছে। বুটৰ বিয়া মতলব মৌসম খৰাব। আবি লোক তো কহতে হে না, বুটৰ বিয়া। জিসকা ঘৰ মে শিশা হোতা হে, ও দুসরা কা ঘৰ মে পাথৰ নাহি ফেকতা হে। পুৰণা সিনেমা ডায়লগ। সিনেমা ডায়লগ বা কিয় মাৰিলে? কাকতি হেন মানুহটোক আপুনি গোটেই মানুহবোৰৰ ওচৰত হেয় প্ৰতিপন্ন কৰিলে, হাঁহি আঁতৰ পাত্ৰ কৰিলে। আৰে, যিটো মানুহক কোনেও টু শব্দ এটা কৰিব নোৱাৰে, সেই মানুহটোৱে মানুহৰ ওচৰত ক্ষমা খুজিবলগীয়া হ'ল, কম কথানে? তারপিছত আকৌ কৈছে খং কিয় কৰিছ? ৰৈ, মোৰ গাত একো দুখ নাই। কি দুখ নাই, কি দুখ নাই বুলি কবলৈ আহিছে? ছোৱালী কাৰ মিতিৰ আছিল? এই মৰে মিতিৰ আছিল ৰ। ছোৱালী কোনে বন্দোবস্ত কৰিছিল, কোনে কথা বতৰা পাতিছিল? মই পাতিছিলো। তাৰপিছতো কৈছে মোৰ গাত দুখ নাই। হেৰি বৰ্মনি, আমাৰ পুৰণি গাঁৱৰ ফালে হ'ব লাগিছিল, আপোনাৰ অৱস্থা কি কৰিলেহেঁতেন নহয়। ভাগ্য ভাল, কাকতি ভাল মানুহ, নহ'লে আপোনাৰ অৱস্থা কাহিল কৰি দিলেহেঁতেন। ঐ বৰা, ময়ো মস্ত লাজ পাইছোঁ ঐ, সেইকাৰণে মুনৰ ওচৰত যাইকে ক্ষমা খুজি আহিছোঁ। কাকতিৰ ওচৰত যাবাতো মোৰ সাহসে নাই, বুজি পাইছা না বৰা? মোৰ একেবাৰে কান্দি দিবাই মন গৈছে ঐ। কান্দ কান্দ, কান্দিব লাগে, তেতিয়াহে বুজিব মোৰ কিমান কষ্ট পাইছে। তেওঁলোকে দেখুওৱা নাই, বুজিছে বৰ্মণি? কালিৰে পৰা আপোনাৰ ওপৰত মোৰ ভম ভমকে খংটো উঠি আছিল। হয় ঐ, ময়ে দুখী, তন্দে মোক যি শাস্তি দিয়া দি, মই আচলতে বাধ্যত পুৰিহে গৈছিলোঁ ঐ, একেবাৰে সঁচা কথা কৈছোঁ। হ'ব দিয়ক, জীয়ল হ'ল, আগলৈ এনেদৰে মানুহৰ ভাৱনাক লৈ খেলা নকৰিব, বহুত কিবা কিবি হৈ যাব পাৰে। কালি কাকতিৰ ঠাইত মই হ'ব লাগিছিল, বহুত কিবা কিবি হৈ গ'লহেঁতেন, তেজৰ নৈ বৈ গ'লহেঁতেন। হ'ব দে ঐ বৰা, মই বুজি পাইছোঁ, আৰু মোক লাজ নিদিবি, বহুত হৈছে। হেৰা, বেয়া নাপাব, খং উঠি গ'ল নহয়, বহুত কিবা কিবি কৈ পেলালোঁ। মোন মানে আমাৰে ল'ৰা দিয়কচোন, কাকতিৰ ঘৰত কিবা এটা হ'লে দুখ লাগে, বুজিছে? আমাৰ ঘৰত হোৱা যেন লাগে, বেয়া নাপাব বৰ্মণি। মই বেয়া নাপাং দে, এইটো মোৰ প্ৰাপ্যই, মই ভুল কৰিছোঁ, মই শাস্তি পাবাই লাগে। হ'ব দে, মই যাওঁ, খালি মোক বেয়া পাই নাথাকিবি। হ'ব, নাপাওঁ দিয়ক, অন্তৰৰ কথাবোৰ কৈ দিলোঁ নহয়, মনটো অলপ ভাল লাগি গ'ল, যাওক। কিহে কাকতিদা, অফিচৰ পৰা আহিলা? কি কৈছ তই? মই অফিচৰ পৰা আহিলো নে নাই? হা, মই অফিচৰ পৰা নাহি কি মই এনেই ঘূৰি ফুৰিছিলো নেকি? হা, আৰু মোক কি ঘৰতে বহি দৰমহা কোৱা অফিচাৰ বুলি ভাবিছ নেকি? নহয়, মই কথাটো শুনিছো, আপুনি খং কৰিছে। আৰু তই গগল চগল পিনি ঘৰতে বহি আছ যে, তোৰ ডিউটি নাই? নাই, মোৰ চকুৰ অসুখ, সেইকাৰণে যোৱা নাই। আৰু কি কৈছিলি তই? মই তোৰ কাণ সমনীয়া নেকি? হা, নে মই তোৰ পৰা হাজাৰ টকা ধাৰ লৈ পলাই ফুৰিছো, নে মই ট্ৰাকৰ ড্ৰাইভাৰ হেণ্ডিমেন হয়, নে মই লকাবোৰ সোমাই থকা অপৰাধী হয়? আহো কাকুতি, এইগিলাখন কথা মই কেতিয়া ক'লো? চুপ, কথা নকবি। কথাৰ অৰ্থ কি মই বুজি নাপাওঁ বুলি ভাবিছ? কালিৰ ঘটনাটোৰ কাৰণে তহঁতে যে মোক বিদ্ৰোপ কৰিছ, মই কি বুজি পোৱা নাই? কি বুলি ভাবিছ? মই মূৰ্খ, মই অপদাৰ্থ, মই অলগদ্ধ? অ' কাকতিদা। কি কাকতিদা, কথা নকবি, এই ভাড়া ঘৰৰ মালিক মই, তহঁত ভাড়া দিয়া হয়, তহঁতৰ চবৰে তেল ফাটিছে, ভাড়া ঘৰত থাকিবলৈ আহিছ, খালি কৰ, ইমিডিয়েট ভাড়া ঘৰ খালি কৰ। ভাড়া ঘৰ খালি কৰিম এতিয়াই, এই মুহূৰ্ততে প্ৰত্যেকে ঘৰ খালি কৰিব লাগিব, এই ভাড়া ঘৰ মই ভাঙি পেলাম, কি বুলি ভাবিছ তহঁতে? হা,
তহত প্রত্যেককে মই ইয়ার পা খেদিম আর যদি তহ না যাও নহয় এটা তাকো ইয়ার পা লাঠ মারি খেদিম কি বলি ভাবিছ তহতে বাজামি করে দেখিবি মই ক্লেপ বজাই বজাই তহতর বাজামি বিলাক উপভোগ করে দেখিম হ্যাঁ মেউ করিব না জানা মেকুরি মুখ হাও বলি ক ওলা গই ওলা ওলা মরম করো তো এখানে ডিঙি লোকে চুপি এসো এটা তাকই সাইলাম ইমান ধুনিয়া লড়াটো মুখত দাগ লাগি গোটেই কুচ্ছিত হয়ে গলো ও ভরি কোনো গুনিয়া হয়ে গল গাল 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 সব গাল মোর গাল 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 সব গাল মোর গাল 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 ও এলজিদা কি গাল গালা আছে কিবা বেয়া খবর নেকি বয়া খবর মানে আকাশ খান মুরুত কহি পড়িল বলি ধর কি কথা কয় হে আকাশ খন কিয় মুরুত কহি পড়িব আকাশ কিবা কহি পোয়া বস্তু নেকি ও কহি পড়িল মুরুত ওই তই যদি কথাটো শুনলি হয় নয় তই ননসেন্স হয়ে গেলি ওই ননসেন্স তার মানে মূল ভাবে বেয়া খবর নাকি তোর কানে মোর কানে সবুর কানে বয়া খবর হ্যাঁ তেতিয়া হলে ডাইল চাউল তেল এইবিলাক দাম বাহিল তোর মুখটো বাসি ওই দিনুক দিনে যে বস্তু দাম বাসি কোনবা টেনশন লসি নাকি মই টেনশন লসু নাকি তাতকে ডাঙার কথা তেত্তেরিকা মইনো কিহুর পালাত পড়ছিল কেন কাকতি তাক মাতি লব লাগা কিনো জেলেপি পাক দি আছে হে কথাবোৰ অলপ ভালকে বুজাই কওকচোন মোৰ কিবা বুকুখন দূৰ দূৰকে খুপিছে এই বুকু দূৰ দূৰ কৰিব লাগি আকো নাই আজিৰ ভিতৰত ঘৰ খালি কৰিব দিছি নহলে সবুকে লাত মাৰি উলিয়াই দিব তাৰ মানে মানেশ্বৰ ইয়াত থকা কথাটো গম পালে নেকি তেত্তেৰিকা মানেশ্বৰৰ কথা ইতাক লাগি আহা নাই মা কসম কাকতিদাৰ এনে খং মই জীৱনত দেখা নাছিলো ঘৰ খালি কৰিবলৈ কৈছে আমিতো একো জগৰ লগোৱা নাই অকল মোক কলেও বেলেগ কথা আছিল মই তিনি মাহৰ ভাড়াই দিয়া নাই কিন্তু বাকীবোৰক কিয় কলে তাকে ভাবছো হঠাতে এনকি ঘৰ খালি কৰিব যি দিছি আচলতে মই বুজি পাইছো কিবা বেলেগ খং উঠছি এ এতিয়া এইবিলাক বেলেগ চেলেগ কথা বাদ দিয়ক ঘৰ খালি কৰিব লাগিবনে নাই সেইটো কওক আপোনাৰতো প্ৰব্লেম নাই ঘৰ খালি কৰিব লগা হলেও সেই থানা এজাক বৰষুণতে যে ডুব যায় বেৰেক নেকি তাতে পৰি থাকিব মই কলৈ যাম ৰ ৰ কিবা এটা চিন্তা কৰিব লাগিব ঐ তই কাকতিদাৰ সন্মুখত নোলাবি মইও নোলাওঁ তাৰ পিছতো যদি ঘৰ খালী কৰিব দেই নহয় আমি ভৰি ইয়াতে ধৰি হ'লেও আমি থাকিব লাগিব এ প্ৰভু কৃষ্ণ কিবাকে বচাবা কি কৰা যায় ৰাম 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 আই দেউতা ইমান সোনকালে আহিলা যে অঁ সোনকালে আহিলোঁ মই অফিচৰ পৰা সোনকালে আহোঁ দেৰিকৈ আহোঁ সেইটো সুধিবলৈ তই কোন আৰে মই জাষ্ট সুধিছোহে তুমি ইমান জেক জেকাই উঠিছা কিয় কিয় সুধিবি আৰু তোৰ তোৰ কি ৰেছপঞ্চিবিলিটি আছে না ঘৰখনৰ প্ৰতি না নিজৰ প্ৰতি জীৱনটো ফটো আমি কৰিলি আৰে এনেকৈ কিয় কৈছা হা কি হ'ল মই গোটেই জীৱনটো কি ফটো আমি কৰিলোঁ এইবোৰ ফটো আমি নহয় কি পঢ়া আধা খেচেৰা কৰিলি না চাকৰি না ব্যৱসায় একো এটা তই যোগাৰ কৰিব নোৱাৰিলি অলগদ্ধ নাকাম্মা নালায়ক বুলি ক'লে বেয়া পাওঁ নাকত ধৰে লাজ লাগে কি আছে তোৰ হা এজনী ছোৱালী পাবলৈ কি যোগ্যতা আছে তোৰ এই বয়সলৈকে এতিয়ালৈকে বাপেৰৰ মূৰৰ ওপৰত বহি খালি কি পাপৰ ফলত তহঁতক মই জন্ম দিছিলোঁ মোৰ মান সন্মান চব ধূলিচট কৰি দিলি আজি শুন বহুত কিবা কিবি কৈ দিছা কব লাগিছিল কব লাগিছিল বহুত আগতে তোৰ নিচিনা এটা কুলাংগাৰক জন্ম দিলো নাই এই ৰেমন্তক আগতীয়া ল'ৰা ছোৱালীৰ পৰা একো সুখেই নাপালে সকলো শেষ কৰি পেলালে মুখলৈ কি চাই আছ আঁতৰ যা যা মোৰ আগৰ পৰা আঁতৰ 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 তাৰমানে তোমাৰ কোনো প্ৰব্লেম নাই কা প্ৰব্লেম কা বাত কহিছে সালা বাবু
तीन दिन के लिए रह रहेगा लालन ठाकुरी खोली में। जैसे तैसे रिजर्वेशन पा लेना अच्छा होगा, नहीं तो चला जाएंगे बिना रिजर्वेशन के। ओ जुआर प्लानिंग कोई लाए। हेरी उरहर खं भगाधारी जरात के नाथक धरी दुघुजा लगाई दिबो नोइले की कथा कोआ है। मोहितिया रास्तात गई मारपीट करिम मानुहे की कोबो। আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ম্যাসমল, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিত। বাপ রে বাপ, আরে কব হুয়া, হমকো তো পতাই নহীঁ থা না। ঠিক হ্যায় ঠিক হ্যায়, প্রণাম। बाप रे बाप, बजरंग बली जी हमरा सुन ली। जय बजरंग बली, जय बजरंग बली। ओ की हो, किबा भाल खबर नेकी? मय आको बेया खबर एटा लहे आइसी। अरे का सरा बाबू, बहुत खुशखबरी आसे, सुनकर हम तो पागल हो गेल। अरे जो भी मांगी सरा ओही दिसे काहे खुश नहीं होगा। खुश खबर थाहिसा, इतिया मय जिया तुमक बेया खबर दिम, तुमी कांदिबा। मालिके आजि भितर घर खाली कइबोले दिसे। कर देंगे ना खाली, ऐसे ही तीन चार दिन बाद तो घर जाना ही पड़ेगा। तार माने तुमार कोनो प्रॉब्लम नाय? का प्रॉब्लम का बात कहिसे सारा बाबू, तीन दिन के लिए रह रहेंगे लालन ठाकुरी खोली में। जैसे तैसे रिजर्वेशन पा लेना अच्छा होबो, नहीं तो चला जाएंगे बिना रिजर्वेशन के। ओ जुआर प्लानिंग कोई लाए? तेना होला तुम्हारे को दिगदार ना आयो न, अमार है प्रॉब्लम होल। ভাবিছিলো আমি তিনিও মিলি মালিকৰ এই সিদ্ধান্তৰ বিৰুদ্ধে কাইলৈ প্ৰতিবাদ কৰিম। তিনিটা থাকিলে অলপ শক্তি পালোহেঁতেন। কলিতাদা আৰু মইনো কি প্ৰতিবাদটো কৰিম? মানেশ্বৰেতো নাগৰিকত্ব পোৱাই নাই। হ'ব দিয়া, তুমি থাকা, অন্য কিবা এটা চিন্তা কৰিব লাগিব। এ সালা বাবু, কাহাঁ যা ৰাহে, তনিক ৰুকিয়ে না। আৰে ইতনা খুশ খবৰ হ্যায়, কুছ তো খা কৰ জাইয়ে না। তোমাৰ কি খুশ খবৰ মই নাজানো, কিন্তু আমাৰ দুখে দুখ বুইছা। হ'ব দিয়া, কি খুৱাব খুজিছা দিয়া। এক কাপ চাই আৰু বিস্কিট খা কৰ জাইয়েগা। कल सुबह सबको मिठाई खिलाएंगे, मालिक को भी खिलाना पड़ेगा। सबो के मिठाई खुआबा? अब कथा तो की तुम्हारे लॉयर्स वाले की भाई स्टैंड सिस्टम कोई से नहीं की का मजाक करता है साला बाबू। हमारा एक लड़का बच्चा हुआ, अभी ना फोन पे पता चला। की लक्षण भाई, तुम ही लॉयर बापे का गोला? हाँ। हो दिया, ए बॉय खुद से भगवान ने तुम्हारा शक्ति कौन दिसे? तितिया ले तुम्हें एकालमन देहस पावा। अरे का मजाक करता है साला बाबू, अभी अभी ना पैदा हुआ है। अरे तरीक बैठिए, हम एक कप चाय बना के लाते हैं। अरे खबर सुन के ना खुश के मारे हमारे तबीयत ही खराब हो गई। हे बजरंग बली, हे जय हनुमान, कर गुर सागर जय कपीस दिह लोक उजागर। अजनबी हेरी हो जाता रहा हेरी। आपने बुर्की कैसे हाँ কি কইছে মুনক এইবোৰ কথা? আপুনি কওকচোন, কি কুলাংগার, কোন কুলাংগার? এ তেৰি কা নহয় মানে কি? কি নহয় মানে? কি নহয় মানে? কিয় কব আপুনি তেনেকে? কিয় কব? আছে কাৰবাৰ ইমান ধুনিয়া লৰা? হা? কিমান মানুহে লৰাৰ কাৰণে হামৰাও কাহি থাকে? মোৰ লৰাক কুলাংগার বুলি কেলে কব? কিয় কব তেনেকে? কিয় কব? আৰা কিবা খং উঠিল কলু আৰু তেনে কৈ। এতিয়া বেয়া লাগিছে বুজা? হেই, এতিয়া দুখ লাগিলে নহব নহয়, গম পাইছে নাই? সি আহি মোৰ আগত কিমান দুখেৰে কৈছে গম পাইছেনে? চকু পানী ওলাই গৈছে তাৰ। সি কৈছে দেউতাই মোক এনেকে ক'ব লাগেনে? হয়তো চাওক, আপুনি নিজে ভাবি চাওকচোন, আমাৰ ল'ৰাটো যদি সাংঘাতিক চোকা হ'লহেঁতেন, ডাঙৰ চাকৰি কৰি লণ্ডন আমেৰিকাত থাকিলেহেঁতেন, তেতিয়া আমি কাৰ মুখলৈ চাই জীয়াই থাকিলোহেঁতেন এবাৰ ভাবকচোন। অকলে অকলে থাকিব লগা নহ'লহেঁতেন নে? সেইকাৰণে তাৰ মনত দুখ দিয়াকে কথা নক'ব। তেৰিকা কি কথা কোৱাহে? মই কিবা জানি বুজি কৰিছো নেকি? অফিচলৈ যাওঁতে কিবা কথা এটাত মূৰটো গৰম হৈ গ'ল, অফিচতো চবকে গালি দিছো। হেৰি, মূৰ গৰম কৰিবলৈ আকৌ কিটো হ'ল? বিয়া ভঙাৰ কথাটো লৈ ইমান চেণ্টিমেণ্টেল হ'ব নালাগে নহয়, দুখটো মোৰো লাগিছে। এইবোৰ চব ভাগ্যৰ কথাহে বুজিছে নাই? ৰা, কিন্তু এই নাট বোলাটোৱে বুজা, বাটতে পাই এনেকুৱা ধৰণৰ ইনচাল্ট কৰিলে মুনলৈ ছোৱালী দিয়াতকৈ বোলে ছোৱালীক ঘৰতে বুৰি কৰি ৰখাই ভাল। মুনৰ চাকৰি নাই কাৰণে ইমান ঠাট্টা কৰিলে নহয়। কাৰণে ঘৰত আহি জাৰি দিলেহি নহয় জানো? এৰা, এই কলিতাকো ঘৰ খালী কৰি দিবলৈ কৈছো। হেৰি, উৰহৰ খং ভগাধাৰীত জৰাতকে নাথক ধৰি দুঘোজা লগাই দিব নোৱাৰিলে কি কথা কোৱাহে? মই এতিয়া ৰাস্তাত গৈ মাৰপিট কৰিম, মানুহে কি কব? মানুহে কি কয় দৰকাৰ নাই, মই কৈছো আজিৰ পৰা যদি নাথে তেনেকুৱা কথা কয় নহয়, দাঁতে মুখে একদম সমান কৰি দিব। চেহ,
এতিয়া লৰাটোৱে বা দুৱাৰ খোলে নে নুখোলে? কিবা এটা কৰি তাক কিবা এটা খোৱাবই লাগিব পাই। কালিৰ ঘটনাটোৱে তাক বৰ দুখ দি গ'ল গম পাইনে? তাতে আকৌ আপুনি দুখতে দুখ দিলে আজি, মানে কৈছো নহয়। ময়ো কিবা বেবেৰি বাং কৰি থাকোঁ, ভাত পানী নাখাওঁ, শুয়ে থাকোঁ। अरे हमारा एक लड़का बच्चा हुआ है, कल साला बाबू तो एकदम चाय बिस्कुट खाकर ही आई से। बाप रे बाप, सकु एने जंतना दिसि नय मारि पल्ला के बारे। ए पुलिस बाबू, अरे राम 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 ए राति पय पय जी मुरो सकुरो खूब गारबी मबले तु तके मालिश लो बजाओ। अरे ना पुलिस बाबू, आज कोई दूसरा काम नहीं होबो। अरे सभी को मिठाई खिलाना पड़ेगा ना। मिठाई? आज की बा उत्सव असे नेकी ना इदिन मिठाई? अरे का मजाक करता है पुलिस बाबू, अरे बहुत खुशखबरी आसे, इसलिए तो मिठाई बात रहा है। अरे पुलिस बाबू, अरे खाइए ना, खाइए ना। ठीक असे मिठाई की उकाने खोली तो हेतु कथा को। अरे हमारा एक लड़का बच्चा हुआ है, कल साला बाबू तो एकदम चाय बिस्कुट खाकर ही आई से। बाप रे बाप, लड़का आसी तमाम खुश खबर दो। कौन इनकी मीठे खोए पाल मार ली? नो मार ली मतलब किसका मारने का बात कर रहा है? धत तेरी, मारार को था कौन है? पशु अकला इनकी मीठे खोए ली नो खासीर मांसु दी खाना खुआ बोले बो। रो रो रो, सोकुरो कुकुर खासीर मांसु बोया ने की आ दुदिन पिसुत खोली होबो। ए पुलिस बाबू, अरे दो तीन दिन बाद हम तो देश से जाए से ना। अरे बच्चा को देखने के लिए बहुत दिल कर रहा है। बाप रे बाप, तू रबर हमें ना है। अबुजा हता यार, बिस्कुट खा। अच्छा आने के बाद खिला देंगे। अरे सबको मिठाई बांटना पड़ेगा, आज 15 महीना हो गए घर जो आ रहे ना। अरे मिठाई मालिक को भी खिलाना पड़ेगा, मालकिन को भी खिलाना पड़ेगा। चलते है, राम राम पुलिस बाबू। राम राम राम। बाप रे बाप, एकदम पागल हो गया से है। अब तो लड़ा हो सी तो क्या नब बाप मुझे फर्म से आज दे। ভাড়া ঘরের কিছু কথা শুনা বিবরণ। ভাড়া ঘর আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ওয়েস্টমল, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট।